অবশেষত উদ্ধাৰ কৰা হল ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰত আবদ্ধ চিকিৎসা কৰ্মীৰ দলটোক। 24 ঘণ্টাৰ অন্তত আবদ্ধ 11 জনীয়া দলটোক উদ্ধাৰ কৰিছে NDRFয়ে। ব্ৰহ্মপুত্ৰৰ বুকুত সুকলমে আছে 11 জনীয়া দলটো। ইতিমধ্যে দলটোক উদ্ধাৰ কৰি নাৱৰ সহায়ত পাৰ ঘাটলৈ আনি আছে NDRFয়ে। সন্ধিয়াৰ ভাগত ডিব্ৰুগড়ৰ দাঁতি কাষৰীয়া মাইজান ঘাটত উপস্থিত হ'ব দলটো। উল্লেখযোগ্য যে নদীৰ গতিবেগ হেৰুৱাই চাপৰিত আবদ্ধ হৈ পৰে চিকিৎসকৰ লগতে পেৰামেডিকেলৰ দলটো। নদীৰ পানীত বাঢ়ি অহা নিশা চাপৰিতো আশ্ৰয় লৈছিল চিকিৎসা কৰ্মীৰ দলটোৱে। আচলতে এটা চিন্তনীয় বিষয় বুলি ক'ব লাগিব। বিগত বৰ্ষতো এনেকুৱা এটা ঘটনা ঘটিছিল। ডিব্ৰুগড়ৰ চিকিৎসকৰ এটা দলে এই মহাপুৰ ব্ৰহ্মপুত্ৰৰ মাজত থকা যিটো চাৰখুৰীয়া চাপৰিত চিকিৎসা সেৱা আগবঢ়াবলৈ গৈছিল, তেওঁলোকে 5 দিনৰ পূৰ্বতে ইয়াৰ পৰা গৈছিল। আমি যিখিনি জানিছোঁ 8 জনীয়া এটা দল, চিকিৎসকৰ দলৰ লগতে পেৰামেডিকেলৰ এটা দল আৰু মহিলা আশাকৰ্মীও আছিল, তেওঁলোকে 5 দিনৰ আগতে তাত গৈ কিনে চিকিৎসা সেৱা আগবঢ়াইছিল। আৰু আমি সকলোৱে জানো মহাপুৰ ব্ৰহ্মপুত্ৰত যি জলপৃষ্ঠ, এই সমস্যা যথেষ্ট বৃদ্ধি পাইছে। নৈ গতিপথ যথেষ্ট আচলতে গতিপথৰ পথ সলনি কৰিবলৈ বা দিশ নিৰ্ণয় কৰিবলৈ যথেষ্ট অসুবিধা। ওপৰত যিটো হিম প্ৰবাহ হৈ আছে বগা ৰঙৰ, সেই হিম প্ৰবাহে আচলতে নৈ সঠিক গতিপথটো দেখাই দিব নোৱাৰে বা তেওঁলোকে সঠিক পথটো বিচাৰি পাব নোৱাৰে। তাৰ বাবে আজি 5 দিন ধৰি তেওঁলোকৰ চিকিৎসকৰ দলটো আবদ্ধ হৈ আছে। আৰু আটাইতকৈ চিন্তনীয় বিষয়টো হৈছে যিটো চাপৰি, এই চাপৰিটোত আচলতে বিদ্যুৎ সংযোগ নাই বা যাৱতীয় ব্যৱস্থাখিনি নাই, যিখিনি সুবিধা থাকিব লাগে, যাৰ বাবে চিকিৎসকসকলৰ লগত যিবিলাক মোবাইল ফোন আছিল সেইবিলাক অফ হৈছে। আৰু শেহতীয়াকৈ এজন চিকিৎসকৰ আমি যিখিনি তথ্য লাভ কৰিছোঁ, এটা ফোন অন হৈ আছিল, তাৰ ভিত্তিতে এতিয়া জিলা প্ৰশাসনৰ এটা দল বিশেষভাৱে তালৈ ৰাওনা হৈছে আৰু আশা কৰা হৈছে সুকলমে সেই চিকিৎসকৰ দলটোক উদ্ধাৰ কৰি আনিব পাৰিব বুলি। তেনেকুৱা কোনো সংকটপূৰ্ণ ব্যৱস্থা হোৱা নাই, কোনো অসুবিধা হোৱা নাই। আৰু পানী যোৱাকালি যিহেতু যোৱাকালিৰ পৰা পানী বহুত কমিছে পানী আজি, আৰু আজি এটা ৰেস্কিউ পাৰ্টি এটা অলৰেডি পঠিওৱা হৈছে। ৰেস্কিউ পাৰ্টিটো গৈছে, ৰেস্কিউ পাৰ্টিটো অহাৰ পাছত আমি গম পাম। আপোনালোকক কৈছোঁ যে চাউলখলীয়া চাপৰি আৰু চাকিয়া চাপৰিত পানী হোৱা নাই, সেই অঞ্চলটোত পানী হোৱা নাই। যিহেতু ব্ৰহ্মপুত্ৰত এতিয়া গোটেই পানীটো দক্ষিণ চাইডে আহি গৈছে, সেই অঞ্চলটোত পানী হোৱা নাই। তলৰ সেইলৈকে পানী হোৱা ব্যৱস্থা নাই আমি খবৰ পাইছোঁ। খালি তাত কিবা তেওঁলোকৰ ট্ৰিটমেণ্টৰ কাৰণে এটা হেলথৰ স্বাস্থ্য বিভাগৰ মানুহ গৈছিলে, এতিয়া ৰেস্কিউ পাৰ্টি গৈছে। মই ভাবোঁ গধূলিলৈকে 3-4 বজালৈকে তেওঁলোকক ৰেস্কিউ কৰি আনিব পৰা ব্যৱস্থা। যিখন নাৱত গৈছিলে সেইখন নাওখন নিৰাপদ নে কি খবৰ? নাও যিখিনি গৈছে নিৰাপদ, ভাল নাও, কমটি পানীত চলা, 2-3 ফুট চলা নাও, এনেকুৱা ব্যৱস্থা হোৱাৰ কাৰণে আমাৰ ইয়াত সৰু নাও পঠিয়াই পেলাই তেওঁলোকক ৰেস্কিউ কৰা হৈছে। আৰু অধিক জনাব জেছিম আহমেদে। জেছিম, ইতিমধ্যে 11 জনীয়া দলটোক উদ্ধাৰ কৰা হৈছে, গতিকে বৰ্তমান সুকলমে আছে সকলো? হয় ৰশ্মিতা, সকলো সুকলমে আছে বুলি আমি খবৰ পাইছোঁ। আৰু NDRF SDRFৰ দল গৈছিলে, দলৰ লগত কেইবাখনো নাও গৈছিলে আৰু তেওঁলোকে উদ্ধাৰ প্ৰক্ৰিয়া আচলতে অভিযানৰ যিহেতু লোকসকলে আশ্ৰয়স্থলীতেই আছিলে, তেওঁলোকে চাপৰিত আশ্ৰয় লৈ আছিলে, সেইবাবে তেওঁলোক সুস্থ হৈ আছে বুলি আমি জানিব পাৰিছোঁ। আৰু তেওঁলোকক দলটোৱে এখন নাৱৰ সৈতে লৈ আহিছে। ইতিমধ্যে হয়তো আমি ফটো উদ্ধাৰ পাবলৈ সক্ষম হৈছোঁ আৰু ফটো দৰ্শকভাৱে আগবঢ়োৱা হৈছে। আৰু সেই গোটেই দলটোত কেইবাগৰাকী ব্যক্তি আছিলে, 11 গৰাকীকৈ ব্যক্তি আছিলে। মই আকৌ এবাৰ ক'ম, বিশাল শইকীয়া আছিলে, তেওঁ DOP হয়, ডাক্টৰ দীপজ্যোতি ডেকা আছিলে মেডিকেল অফিচাৰ, সিদ্ধান্ত গগৈ আছিলে লেব টেকনিচিয়ান, অৰূপ কুমাৰ দাস আছিলে ফাৰ্মাচিষ্ট আছিলে, আৰু ANM আছিলে কেইবাগৰাকী, আৰু ড্ৰাইভাৰ এজন আছিলে, মাজি এজন আছিলে, এজন কুক আছিলে আৰু এজন হেল্পাৰ আছিলে। মুঠ 11 জন ব্যক্তি আছিলে। আৰু এই গোটেই দলটো আহি মাইজান ঘাটত ডিব্ৰুগড়ৰ দাঁতি কাষৰীয়া চহৰৰ দাঁতি কাষৰীয়া মাইজান ঘাটত নাওখন আহি আজি সন্ধিয়ালৈ লগাৰ সম্ভাৱনা আছে পাৰত, আৰু তেতিয়াই তেওঁলোক আচলতে নিজৰ গৃহ অভিমুখে আচলতে আহি পাব বুলি আমি জানিব পাৰিছোঁ। নিশ্চয়কৈ, আৰু যিহেতু বাৰিষা, বৰ্তমান বৰষুণ গতি পথ হেৰুৱাই পেলাই এনেদৰে আবদ্ধ হৈ পৰিছিলে, গতিকে বৰ্তমান উদ্ধাৰ বাবে যিসকল গৈছে NDRF বা গতিকে 11 জনীয়া দলটোক সন্ধিয়ালৈ যিহেতু অনাৰ কথা আপুনি ব্যক্ত কৰিছে, গতিকে কোনো ধৰণৰ যাতে অসুবিধা নহয় তাৰ বাবে কি ব্যৱস্থা লোৱা হৈছে? মই আচলতে SDRF আৰু NDRF যিবোৰ দলৰ যিসকল ডুবাৰুবা আদি কৰি বিভিন্ন থাকে, আচলতে তেওঁলোক অত্যন্ত দৃঢ়ভাৱে আচলতে প্ৰশিক্ষণপ্ৰাপ্ত থাকে আৰু তেওঁলোকে নদীৰ যিকোনো ধৰণৰ ঘটনাত আচলতে তেওঁলোকে যুঁজিবলৈ পৰাকৈ সাজু কৰোৱা হয় তেওঁলোকক। আচলতে সেই দলটোত যথেষ্ট শক্তিশালী বুলিয়েই ক'ব লাগিব। এনেধৰণৰ বাৰিষা কালত বা কোনো ধৰণৰ বিপৰ্যয়ৰ সময়ত তেওঁলোক সদায় আগবাঢ়ি থাকে আৰু আজিও সেই দলটো গৈছিলে। আৰু এটা কথা মই ক'ম, ডিব্ৰুগড়ৰ যিহেতু বিধায়কগৰাকীয়ে কৈছে ডিব্ৰুগড় বিধানসভা সমষ্টিৰ অন্তৰ্গত চাৰকলীয়া এই চাপৰিটোত একাংশ লোকে বসবাস কৰে, গোপালন ইত্যাদি বিভিন্ন ধৰণৰ জীৱিকাৰ সন্ধানত তেওঁলোকে আচলতে তাতেই থাকে। আৰু এই চাপৰিসমূহত বিদ্যুতৰ যোগান নাই,
আৰু লোকসকল যেতিয়া ইয়াৰ পৰা যায় বা চিকিৎসাৰ দল চিকিৎসকৰ দল ইয়াৰ পৰা যায় তেওঁলোকে আচলতে যোগাযোগ বিচ্ছিন্ন হোৱাৰ সম্ভাৱনা প্ৰবলভাৱে থাকে কাৰণ কাৰেণ্টৰ বিদ্যুতৰ যোগান নাথাকে মোবাইল ইত্যাদিৰ সংযোগটো বিচ্ছিন্ন হৈ পৰে আৰু যিহেতু পাঁচ দিনকৈ তেওঁলোক আছিলে পাঁচ দিনৰ যথেষ্ট দীঘলীয়া সময় তাৰ মাজতে ব্ৰহ্মপুত্ৰও বাঢ়িলে নদীৰ কোবাল খুঁটে ফেনে ফুটুকাৰে বাঢ়ি আহিলে তেওঁলোকে উভতি আহিবলৈ চেষ্টা কৰিছিলে যদিও দিশ হেৰুৱাব লগা হ'ল আৰু সেইবাবে আচলতে এই পৰিস্থিতিৰ উদ্ভৱ হ'ল নিশ্চয়কৈ জিম ধন্যবাদ জনাইছো আপোনালৈ আৰু এঘাৰজনীয়া চিকিৎসাৰ দলটো বৰ্তমান সুকলমে আছে আৰু সন্ধিয়াৰ ভাগলৈ আজি মাইজান পাৰহাটলৈ লৈ অনা হ'ব ইতিমধ্যে ব্ৰহ্মপুত্ৰত সুকলমে উপস্থিত এই এঘাৰজনীয়া দলটোক উদ্ধাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু এন ডি আৰ এফ আৰু এছ ডি আৰ এফৰ দলে পাৰহাটলৈ আনি আছে আৰু সন্ধিয়াৰ ভাগত উপস্থিত হ'বহি ডিব্ৰুগড় দাঁতিকাষৰীয়া মাইজান ঘাটত